নমস্কার এই মুহূর্তত আইবছে রাজ্যবাসীর কারণে কেইবাটাও গুরুত্বপূর্ণ খবর। আজি হৈছে 9 অক্টোবর। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। অৰুণোদয় আঁচনিৰ টকা পুনৰবাৰ বৃদ্ধি হ'ব জানুৱাৰীৰ পৰা। লগতে ৰেচন কাৰ্ড থাকিলে আপোনালোকে 5 লাখকৈ টকা লাভ কৰিব। কেইবাটাও গুৰুত্বপূৰ্ণ খবৰৰ সৈতে একেলগে জানিব পাৰিব, সেইটো চাই থাকিব। লগতে চেনেলটোত যদি নতুন পাইছে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে ভিডিওটোত এটা লাইক কৰি দি দিব। তেন্তে আহক বন্ধু বান্ধৱীসকল, ৰাজ্যৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। একজনৰ পৰা লাভ কৰিব চৰকাৰ বিনামূলীয়া 5 লাখকৈ টকা। ৰেচন কাৰ্ড টকা প্ৰতিগৰাকী হিতাধিকাৰীলৈ এই হোৱা ৰাজ্য চৰকাৰৰ। প্ৰধানমন্ত্ৰী আয়ুষ্মান যোজনা কাৰ্ডৰ অধীনত এই বীমা প্ৰদান কৰিব ৰাজ্য চৰকাৰে। যিসকল হিতাধিকাৰীয়ে ৰেচন কাৰ্ড লাভ কৰিছে তেওঁলোকৰ বাবে স্বাস্থ্য বীমাৰ অধীনত এই ধন প্ৰদান কৰিব ৰাজ্য চৰকাৰে। মনত ৰাখিব 1 জানুৱাৰীৰ পৰা লাভ কৰিব চৰকাৰ বিনামূলীয়াকৈ 5 লাখ। ৰাজ্যৰ দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে, তেতিয়া অসমৰ মুখ্যমন্ত্ৰীয়ে মোক বহুত মাৰিছিল, 4 দশক পুৰণি কথা সোঁৱৰিলে অমিত শ্বাহে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আজি গুৱাহাটীত বিজেপিৰ নতুন কাৰ্যালয় উদ্বোধন কৰে। উত্তৰ পূবৰ সৰ্ববৃহৎ কাৰ্যালয়টো উদ্বোধন কৰি শ্বাহে দাবী কৰে যে বিজেপিৰ শাসনকালত অসম তথা উত্তৰ পূৰ্বাঞ্চলত শান্তি আৰু উন্নয়ন তীব্ৰতৰ হৈছে। 70 বছৰীয়া কংগ্ৰেছ শাসনে উত্তৰ পূব ভাৰতক হিংসাত্মক আৰু অৰাজকতাৰ দিশে ঠেলি দিছিল বুলি মন্তব্য কৰি শ্বাহে কয় যে এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত বিজেপিৰ চৰকাৰে ইয়াক মূলসূঁতিৰ সৈতে সংযোগ কৰিছে। গৃহমন্ত্ৰীগৰাকীয়ে 4 দশক পুৰণি এটা ঘটনাৰ কথা সোঁৱৰি কয় যে মই যেতিয়া বিদ্যাৰ্থী পৰিষদৰ এটা কাৰ্যসূচীৰ বাবে ইয়ালৈ আহিছিলো, আৰু তেতিয়া আমাক হিতেশ্বৰ শইকীয়াই অৰ্থাৎ তেতিয়াৰ মুখ্যমন্ত্ৰী বহুত মাৰিছিল। আমি ইন্দিৰা গান্ধীৰ বিৰুদ্ধে শ্লোগান দিয়াৰ বাবে আমাক মৰা হৈছিল। আমি কল্পনাই কৰা নাছিলো যে বিজেপিয়ে ইয়াত নিজৰ বলত দুবাৰকৈ নিৰ্বাচনত জয়ী হৈ চৰকাৰ গঠন কৰিব। অমিত শ্বাহে লগতে কয় যে বিজেপিৰ চৰকাৰে 9000 লোকৰ অস্ত্ৰ সম্বৰণ কৰাই অসমৰ শান্তি প্ৰতিষ্ঠা কৰিছে। প্ৰধানমন্ত্ৰী মোদীয়ে উত্তৰ পূবৰ বিকাশৰ বাবে বাজেট 3 গুণ বৃদ্ধি কৰা বুলিও শ্বাহে উল্লেখ কৰিছে। নতুন কাৰ্যালয়টো উদ্বোধন কৰি কয় যে বিজেপিৰ কাৰ্যালয়টো কেৱল ইটা শিলেৰে নিৰ্মাণ কৰা ভৱন নহয়, বৰং দলীয় কৰ্মীসকলৰ নিষ্ঠা মনোভাৱ দায়বদ্ধতা আৰু কঠোৰ পৰিশ্ৰমক সূচায়। উল্লেখযোগ্য যে নতুন বিজেপিৰ কাৰ্যালয়টো মুকলি কৰাৰ সময়ত গৃহমন্ত্ৰী অমিত শ্বাহৰ লগত আছিল বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ JP নাড্ডা, অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, দলৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা, ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী মানিক শাহৰ লগতে দলৰ শীৰ্ষ পৰ্যায়ৰ নেতা কৰ্মী। ৰাজ্যৰ 3 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে, গুজৰাট নেশ্যনেল গেমছত উজ্বলিল দুগৰাকীকৈ অসম কন্যা। গুজৰাটত চলি থকা 34 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়া থাতৰবিদ শিৱাংগী শৰ্মাৰ জৰিয়তে অসমে আৰু এটা সোণৰ পদক অৰ্জন কৰিবলৈ সক্ষম হয়। আজি ৰাজকোটৰ চুইমিং পুলত হোৱা মহিলাৰ 100 মিটাৰ ফ্ৰী ষ্টাইলত অংশ লৈ 58.77 ছেকেণ্ডত নিজৰ লক্ষ্যত উপনীত হৈ সোণৰ পদক অৰ্জন কৰে শিৱাংগীয়ে। প্ৰতিযোগিতাখনৰ শিৱাংগীৰ এয়া দ্বিতীয়টো পদক। প্ৰতিযোগিতাখনত ইয়াৰ পূৰ্বে শিৱাংগীয়ে 50 মিটাৰ ফ্ৰী ষ্টাইলত ব্ৰঞ্জৰ পদক অৰ্জন কৰিছিল। অসমে সাঁতোৰত এতিয়ালৈকে 6টা পদক লাভ কৰিবলৈ সক্ষম হৈছে। শিৱাংগীয়ে আজি লাভ কৰা সোণৰ পদকৰ পিছতে চলিত নেশ্যনেল গেমছত অসমৰ সোণৰ পদকৰ সংখ্যা 7টালৈ বৃদ্ধি পালে। ইফালে অসমৰ প্ৰতিভাৱান চাইক্লিষ্ট চয়নিকা গগৈয়ে এই সন্মানীয় প্ৰতিযোগিতাখনত নিজৰ দ্বিতীয়টো পদক জয় হ'বলৈ সক্ষম হৈছে। ইয়াৰ পূৰ্বে 10 কিলোমিটাৰ স্কেট ৰেচত ৰূপৰ পদক অৰ্জন কৰা চয়নিকা গগৈ আজি 85 কিলোগ্ৰাম শাখাৰ ৰড ৰেচত তেওঁ পুনৰ ৰূপৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। উল্লেখযোগ্য যে অসমে চলিত গুজৰাট ৰাষ্ট্ৰীয় ক্ৰীড়াত এতিয়ালৈকে 7টা সোণ, 8টা ৰূপ আৰু 3টা ব্ৰঞ্জ সহ JP নাড্ডাই আজি বিজেপিৰ ৰাজ্যিক কাৰ্যালয় উদ্বোধন কৰাৰ লগতে কাৰ্যকৰ্তা সন্মিলনত অংশগ্ৰহণ কৰে। ইয়াৰ পিছত আন এটা গুৰুত্বপূৰ্ণ কাৰ্যসূচীত অংশগ্ৰহণ কৰে অমিত শ্বাহে। গৃহমন্ত্ৰীগৰাকীয়ে খানাপাৰাৰ প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত ড্ৰাগছ সৰবৰাহ আৰু ৰাষ্ট্ৰীয় নিৰাপত্তা শীৰ্ষক বৈঠকত উত্তৰ পূবৰ 28 কেইখন ৰাজ্যৰ মুখ্যমন্ত্ৰী আৰক্ষী সঞ্চালক প্ৰদানৰ লগতে প্ৰশাসনীয় বিষয়বৰ্গৰ উপস্থিতিত প্ৰায় 25,000 কিলোগ্ৰাম ড্ৰাগছ ভাৰ্চুৱেলি নষ্ট কৰে। অমিত শ্বাহে ঘটনাত উল্লেখ কৰি কয় যে উত্তৰ পূবৰ ড্ৰাগছৰ বিৰুদ্ধে যুঁজ আৰম্ভ হৈছে। এই অঞ্চললৈ আফগানিস্তান ম্যানমাৰৰ পৰা ড্ৰাগছ সৰবৰাহ হয় বুলি উল্লেখ কৰি তেওঁ উল্লেখ কৰে যে বৰ্তমানলৈকে 1.5 লাখ কিলোগ্ৰাম ড্ৰাগছ নষ্ট কৰাৰ বিষয়ে জানিবলৈ দিয়ে। শ্বাহে লগতে কয় যে ড্ৰাগছ মুক্ত ভাৰতৰ লক্ষ্য বিজেপিৰ, কলা ধন ৰোধ কৰিব পাৰিলেহে ড্ৰাগছ সৰবৰাহ বন্ধ হ'ব।
লদরাজৰ পাঁচ নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে আজি জিলিকি থকা বিজেপি কাৰ্যালয়টো এদিন বিবাহবন হ'ব। অটল বিহাৰী বাজপেয়ী ভৱন উদ্বোধনক লৈ অখিল গগৈৰ সংবাদ মেল। ৰাজ্যিক বিজেপিৰ নতুন কাৰ্যালয় মুকলি অনুষ্ঠানৰ সময়তে নিজৰাপাৰ স্থিত বাসগৃহত ৰাজ্যৰ দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ সংবাদ মেল। সংবাদ মেলত গগৈ উল্লেখ কৰি কয় যে কৰোণাৰ পিছত মানুহ চলিব নোৱাৰা হৈছে, তেনেস্থলতে বিজেপিয়ে প্ৰায় 35 কোটি টকীয়া কাৰ্যালয় মুকলি কৰিছে। গগৈ লগতে কয় যে বিজেপিয়ে এই পৰ্যন্ত 4টা কাৰ্যালয় উদ্বোধন কৰিছে। 2 এপ্ৰিল 2022ত ভি আই পি ৰোডত আৰ এছ এছৰ এটা সুন্দৰ চলায়, 29 আগষ্ট 2022ত উজান বজাৰত বিজেপিৰ উত্তৰ পূবৰ কাৰ্যালয়, 4 জুলাই 2019ত 6 মাইলত একল ভৱন আৰু 8 অক্টোবৰত বশিষ্ঠ ৰাজ্যিক কাৰ্যালয় উদ্বোধন কৰিছে বিজেপিয়ে। লগতে 40খন বলেৰো আৰু 8খন স্কৰ্পিঅ' বাহন বিতৰণ কৰিছে বিজেপিয়ে। কেনেকৈ কৰ পৰা আহিছে এইবোৰ নিৰ্মাণৰ টগা? কেনেকৈ এটা শাসক দলে 7 বছৰ শাসন কৰিয়ে এটাৰ পিছত আন এটা কাৰ্যালয় বনাইছে? 31.6% পৰিয়ালৰ পকী ঘৰ থকা বুলি প্ৰকাশ কৰি গগৈয়ে কয় যে 31.6% পৰিয়ালৰ পকী ঘৰ, বাকী সকলো কেঁচা ঘৰ। যিখন ৰাজ্যত মানুহৰ থাকিবলৈ ভাল এটা ঘৰ নাই তাত বিজেপিয়ে অট্টালিকা বনাই গৈছে। উদ্বোধনী অনুষ্ঠানলৈ অহা বিজেপিৰ বহু কাৰ্যকৰ্তাৰে ঘৰ চাগে কেঁচা। বৈশিষ্ট্যৰ যিখিনি ঠাইত বিজেপিৰ পঞ্চতাৰকা কাৰ্যালয় নিৰ্মাণ কৰিছে সেই মাটিখিনি জলসম্পদ বিভাগৰ নদী গৱেষণাৰ এক কেন্দ্ৰৰ কাৰণে সংৰক্ষিত আছিল মাটিখিনি। গৃহমন্ত্ৰীয়ে যিটো সময়ত বানমুক্ত অসমৰ বৈঠক কৰিছে সেই সময়তে জলসম্পদ বিভাগৰ মাটি গাৰ জোৰেৰে কাৰী চৰকাৰৰ সহযোগত দলীয় কাৰ্যালয় নিৰ্মাণ কৰিছে। বিধায়ক গগৈ পুনৰ কয় যে ভাৰতবৰ্ষৰ আটাইতকৈ বেপাৰী দলটোৱে পঞ্চতাৰকাযুক্ত কাৰ্যালয় নিৰ্মাণ কৰিছে। 3,243 জন লোকে 2020 বৰ্ষত আৰু 2021 চনত 3,302 জন লোকে আত্মহত্যা কৰিছে। আজিৰ তাৰিখত 250 টকীয়া বৃদ্ধ পেঞ্চন, 300 টকীয়া বিধৱা পেঞ্চনক লৈ হাহাকাৰ কৰিছে অসমৰ দৰিদ্ৰ লোকে। সেই সময়ত এবছৰৰ ভিতৰত 4টা পঞ্চতাৰকা কাৰ্যালয় নিৰ্মাণ কৰিছে। এয়া পৃথিৱীৰ ভিতৰতে ৰাজনৈতিক আদৰ্শৰ অধৱতন। যদি এই দলে দুখীয়াৰ কথা চিন্তা কৰে বুলি কয় তেন্তে ইয়াতকৈ আৰু ভণ্ড দল একো নাই। বিজেপিৰ 42 লাখ কোনো কাৰ্যকৰ্তা নাই আৰু কোনো 42 লাখ কাৰ্যকৰ্তাই পইচা দিয়া নাই কাৰ্যালয় নিৰ্মাণ কৰোঁতে। গগৈ লগতে কয় যে যিদৰে অগপৰ কাৰ্যালয়টো বিভাৱন হ'ব বুলি মুখ্যমন্ত্ৰী আহমদ কৈছিল ঠিক তেনেদৰে আজি জিলিকি থকা বিজেপি কাৰ্যালয়টো। 6 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে লখিমপুৰৰ লগত মাজুলীক সংযোগ কৰিবলৈ এখন নতুন দলং নিৰ্মাণ কৰিব ৰাজ্য চৰকাৰে। আজি ৰাজ্যিক বিজেপিৰ কাৰ্যালয় উদ্বোধন অনুষ্ঠান উপলক্ষে অনুষ্ঠিত দলীয় কাৰ্যকৰ্তা সন্মিলনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অহা মাহৰ পৰা মিছন বসুন্ধৰা 2ৰ কাম আৰম্ভ কৰিব বুলি জানিবলৈ দিয়াৰ লগতে কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা, গৃহমন্ত্ৰী অমিত শ্বাহ, ৰাষ্ট্ৰীয় উপসভাপতি বৈজয়ন্ত জয় পাণ্ডা প্ৰমুখ্যে বিজেপিৰ কেন্দ্ৰীয় আৰু ৰাজ্যিক নেতা উপস্থিত থকা কাৰ্যকৰ্তা সন্মিলনত লখিমপুৰৰ লগত মাজুলীক সংযোগ কৰিবলৈ এখন নতুন দলঙৰ কামৰ শুভাৰম্ভ কৰাৰ কথা ঘোষণা কৰিছে। লগতে কয় যে জামুগুৰিৰ পৰা কলিয়াবৰলৈ ব্ৰহ্মপুত্ৰৰ তলেৰে সুৰংগ পথ নিৰ্মাণ কৰা হ'ব। কাজিৰঙাৰ তলেৰে এলিভেটেড কৰিডৰ নিৰ্মাণ কৰাৰ উপৰি জানুৱাৰীৰ পৰা অৰুণোদয় আঁচনিৰ ধন 1,250 টকালৈ বৃদ্ধি কৰা হ'ব বুলি উল্লেখ কৰে। ইয়াৰ লগতে 7 লাখ লোকক অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰা হ'ব। মুখ্যমন্ত্ৰীয়ে 6ৰ পৰা 7 মাহৰ ভিতৰত 1 লাখ নিযুক্তি সম্পূৰ্ণ হোৱাৰ বিষয়ে জানিবলৈ দি লোকসভাৰ নিৰ্বাচনত 12খন আসনতে বিজেপিয়ে জয়লাভ কৰিব বুলি সদৰি কৰে। তেওঁ 5,000 কোটি টকা খৰচ কৰি যুৱক যুৱতীক আত্মসংস্থাপনৰ বাবে কৰা প্ৰকল্প পৰিকল্পনাৰ কথা ব্যক্ত কৰি 6 মাহৰ ভিতৰতে 50 লাখ লোকক ৰেচন কাৰ্ড আৰু বিনামূলীয়া চাউল দিব বুলি ভাষণত প্ৰকাশ কৰে।